ছাত্ৰ নেতাৰ পৰা সক্ৰিয় ৰাজনীতিত মাথো তিনিটা বছৰ। কোটিপতি ৰাজনৈতিক নেতা হবলৈ বেছি দিন নাই তপন গগৈৰ। 98 লাখৰ স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ বৰ্তমান মালিক মন্ত্ৰী তপন গগৈ। পত্নীৰ 73 লাখৰ সম্পত্তিৰ বিপৰীতে মন্ত্ৰী পল্লৱৰ 71 লাখৰ স্থাৱৰ অস্থাৱৰ সম্পত্তি। কোটিপতি প্ৰদ্যুৎ বৰদলৈতকৈ ধনী তেওঁৰ পত্নী ৰাণী বৰদলৈ। প্ৰদ্যুতৰ 2 কোটিৰ সা সম্পত্তিৰ বিপৰীতে পত্নীৰ নামত 4 কোটিৰ সা সম্পত্তি। ছাত্ৰ নেতাৰ পৰা সক্ৰিয় ৰাজনীতিত প্ৰৱেশ কৰাৰ বেছি দিন হোৱা নাই মন্ত্ৰী তপন গগৈৰ। ৰাজনীতিত প্ৰৱেশ কৰিয়ে প্ৰথমে বিধায়ক আৰু তাৰ লগে লগে লাভ কৰিলে মন্ত্ৰী পদো। মন্ত্ৰী হৈ থকা অৱস্থাতে এইবাৰ সুযোগ আহিছে দিল্লীৰ ৰাজনীতিত প্ৰৱেশৰ। তপন গগৈৰ এই ৰাজনৈতিক উত্থানৰ সমান্তৰালভাৱে উত্থান ঘটিছে ব্যক্তিগত জীৱনৰো। শীঘ্ৰেই হয়তো তপন গগৈ প্ৰৱেশ কৰিব কোটিপতি ৰাজনৈতিক নেতাৰ শাৰীত। যোৰহাট সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন গগৈ বৰ্তমান 97,99,670 টকাৰ স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ মালিক। তপন গগৈৰ বেংক একাউণ্টত জমা আছে 49,49,998 টকা। গগৈৰ পত্নীৰ বেংক একাউণ্টত জমা আছে 17,23,018 টকা। তপন গগৈৰ হাতত 4,55,000 টকা আৰু পত্নীৰ হাতত জমা আছে 87,000 টকা। তপন গগৈ আৰু তেওঁৰ পত্নীৰ নামত আছে কেইবা লক্ষ টকাৰ জীৱন বীমা পলিচি। 20 লাখ টকীয়া ইন'ভা গাড়ী এখন আছে তপন গগৈৰ। পত্নীৰ নামত আছে 5 লাখ টকীয়া মাৰুতি ৱেগনাৰ গাড়ী। তপন গগৈৰ নামত বেংকৰ ঋণ আছে 4,55,398 টকা। শাসকীয় বিজেপিৰ বৰ্তমানৰ আন এগৰাকী ৰাজ্যিক মন্ত্ৰী তথা তেজপুৰ লোকসভা সমষ্টিৰ দলীয় প্ৰাৰ্থী পল্লৱলোচন দাসতকৈ বেছি ধনী তেওঁৰ পত্নীহে। মুঠ 71,18,156 টকাৰ স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ গৰাকী মন্ত্ৰী পল্লৱ। পল্লৱৰ পত্নীৰ নামত আছে 73,23,993 টকাৰ স্থাৱৰ অস্থাৱৰ সম্পত্তি। পল্লৱলোচন দাসৰ বেংক একাউণ্টত জমা আছে 17,51,000 টকা। পত্নীৰ বেংক একাউণ্টত জমা আছে 37 লাখ টকা। পল্লৱৰ হাতত 2,40,000, পত্নীৰ হাতত আছে 3,10,000 টকা। 6 ঠাইত নিজৰ নামত আছে কৃষিভূমি। পল্লৱলোচন দাসৰ পত্নীৰ নামতো 6 ঠাইত আছে মাটি। আনহাতে নগাঁও সমষ্টিৰ পৰা এইবেলি কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে প্ৰাক্তন মন্ত্ৰী কোটিপতি প্ৰদ্যুৎ বৰদলৈয়ে। অৱশ্যে কোটিপতি প্ৰদ্যুৎ বৰদলৈতকৈও বেছি ধনী তেওঁৰ পত্নী ৰাণী বৰদলৈহে। প্ৰদ্যুৎ বৰদলৈৰ বৰ্তমান আছে 2,88,00,000 টকাৰ স্থাৱৰ অস্থাৱৰ সম্পত্তি। বৰদলৈৰ পত্নীৰ নামত আছে 4,53,00,000 টকাৰ স্থাৱৰ অস্থাৱৰ সম্পত্তি। প্ৰদ্যুৎ বৰদলৈৰ বেংক একাউণ্টত বৰ্তমান জমা আছে 30,78,000 টকা। পত্নীৰ বেংক একাউণ্টত জমা আছে 17,48,000 টকা। প্ৰদ্যুৎ বৰদলৈ আৰু পত্নীৰ নামত আছে কেইবা লাখ টকাৰ ফিক্সড ডিপজিট। গুৱাহাটী, মাৰ্ঘেৰিটা, কলিয়াবৰ, দিল্লীৰ কেইবা ঠাইতো ঘৰ মাটি আছে দুয়োৰে নামত। প্ৰদ্যুৎ বৰদলৈ আৰু পত্নীৰ আছে বহু ব্যৱসায়িক প্ৰতিষ্ঠান। উল্লেখ্য যে এইবেলি লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আন বহুকেইগৰাকী কোটিপতি নেতাই। পৰৱৰ্তী প্ৰতিবেদনত প্ৰকাশ কৰা হ'ব তেওঁলোকৰ সা সম্পত্তিৰ তালিকা। মুন গোস্বামী ৰিপৰ্ট, DY 365।